Bollywoodor King Khan Bortoman Homoyot, upcoming movie Fatanor Babe Hongbat Hirunamotase. He grey or tat posted Zanwarit, Sobi Grihot Mukti Pabo, Boku Sorcito, Sobi Fatan. A Sobikonor Babe Sarukan Arudipika Padukone, Posar or Biahatarakise. A Sobikonor Posar or Babe, FIFA World Cup or Finalotu Upostitasil, Sarukan. Sobikon Posar or Mazote, King Khane, Nizor Hobiso Porikolponar Bifu, Jonasil Hongbat Maitomo. সবি জগতৰ পৰা অবহৰ গ্ৰহণ কৰাৰ পৰিকল্পনাৰ বিষয়ে কলে কিংখান তেওঁ জনুৱা অনুসৰি ভৱিষ্যত পৰিকল্পনাৰ বাবে সকলো প্ৰস্তুতি কৰি ৰাখিছে তেওঁ FIFA বিশ্বকাপৰ সময়ত যেতিয়া সংবাদ মাধ্যমৰ হৈতে শাহৰুখ খানে মত বিনিময় কৰিছিল তেওঁ তেতিয়া কৈছিল যদি তেওঁ অভিনয় ত্যাগ কৰে তেন্তে তেওঁ কেটাৰিং ব্যৱসায়ত ভাগ্য পৰীক্ষা কৰিব তেওঁ কিয় এই পৰিকল্পনাটো বাছনি কৰিছে তাৰ কাৰণ বৰ্ণনা কৰিছে Corona Mohammed Homer Sarukane, Randi Bodekisil, Arutetia Teo, Italian Kaido Toyakorat, Bihikoi Kohoporisil, Teonki Bebohai Protestan or Namu, Babirakise, Patan Ketarin, Bazikor Bekari, Dilwale Dulhania Streets of Kunibapare, Sarukane, Arutel E. Kotai Timote Proka Korise, Arutel Tetia, Sobis of Gotia Koribo, Arutel Tetia, Ketarin Bebohayot, Nisor Paiko Porikakori Bobuli, প্রকাশ কৰিছে আৰু তেওঁ ইতিমধ্যে নামো ভাবি ৰাখিছে আৰু কেটাৰিং পাঠান তেওঁ নাম ৰাখিব আৰু যিহেতু ইতিমধ্যে পাঠান ছবিখনৰ বাবে সংবাদ শিৰোনামত আছে কিং খান আৰু দীপিকা পাদুকন আৰু সেই সময়তে তেওঁ নিজৰ মনৰ ভাব এনেদৰে প্ৰকাশ কৰিছে আৰু তেওঁ যেতিয়া ছবি জগতৰ পৰা আঁতৰি যাব তেওঁ তেও যেতিয়া খাদ্য ৰান্ধি বিৰাতে ভাল পায় আৰু কৰোনা সময়ত তেও যেতিয়া খাদ্য ৰন্ধা পাৰগত হৈ পৰিছিল আৰু তেও হেখতিয়া কৈ কেটাৰিং ব্যৱসায়ত মনোনিৱেশ কৰিব বুলি ইতিমধ্যে জানিবলৈ দিছে